অন্য দেশত নিষিদ্ধ ভাৰতৰ বহু খাদ্য, পাঁচটাকৈ জনপ্ৰিয় খাদ্য বেন বিদেশত, কি কি আছে এই খাদ্যৰ তালিকাত চাওক। যিসমূহ খাদ্য আমি ভাৰতীয়সকলে বৰ তৃপ্তিৰে খাওঁ সেই খাদ্যসমূহ অন্য দেশত নিষিদ্ধ কৰা হৈছে, কিন্তু প্ৰশ্ন হৈছে কিয়। প্ৰথম খাদ্যবিধ হৈছে সকলোৰে পচন্দৰ চিঙৰা। ডিপ ফ্ৰাইড এই চিঙৰা 2011 চনৰ পৰাই চেমলীয়াত বেন। দ্বিতীয়টো খাদ্য হৈছে ঘিউ। ঘিউ ভাৰতীয় ৰন্ধনত বহুলভাৱে ব্যৱহৃত। ভাৰতত ঘিউ ছুপাৰ ফুড বুলি গণ্য কৰা হয়, কিন্তু এই প্ৰডাক্টবিধ আমেৰিকা যুক্তৰাষ্ট্ৰত বেন সামগ্ৰী। ফুড এণ্ড ড্ৰাগ এডমিনিষ্ট্ৰেশ্যনে ঘিউৰ দ্বাৰা হ'বলগীয়া স্বাস্থ্যৰ বিপদাশংকাক লৈ উদ্বেগ প্ৰকাশ কৰে, কিয়নো ইয়াৰ দ্বাৰা হ'ব পাৰে হাই ব্লাড প্ৰেছাৰ, হাৰ্ট এটেক আৰু মেদবহুলতাৰ দৰে সমস্যা। ফ্ৰান্সত নিষিদ্ধ আছে ভাৰতীয় কেচাপ। ফ্ৰান্সৰ বিদ্যালয়সমূহত বিশেষকৈ নিষিদ্ধ কৰা হৈছে কেচাপ। আনহাতে কানাডাত 2005 চনৰ পৰাই বেন চ্যৱনপ্ৰাশ। আৰু এবিধ খাদ্য হৈছে জেলিমিনি কাপছ। শিশুসকলৰ বৰ পচন্দৰ এই জেলিমিনি কাপছ, কিন্তু আমেৰিকাকে ধৰি ইউৰোপীয় ইউনিয়নত নিষিদ্ধ কৰা হৈছে এই জেলি। চেনীৰে তৈয়াৰী এই জেলিসমূহ অস্বাস্থ্যকৰ বুলি গণ্য কৰা হয় অন্য দেশত। আমি বহু খাদ্যবস্তুৰ গুণাগুণৰ ওপৰত গুৰুত্ব নিদিয়াকৈ হয়তো ব্যৱহাৰ কৰোঁ বা খাই আহিছোঁ, কিন্তু এই খাদ্যসমূহ সম্পূৰ্ণৰূপে নিষিদ্ধ অন্য দেশত। নিউজ ডেস্ক, টাইমিং।